আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো ইজাজুৰ ৰহমানে। ৰাষ্ট্ৰজোৰা কোভিড 19ৰ প্ৰতিষেধক প্ৰদান অভিযানৰ অন্তৰ্গত 18 বছৰৰ ঊৰ্ধৰ সকলোৰে বাবে এই প্ৰতিষেধক কেন্দ্ৰীয় চৰকাৰে বিনামূলীয়াকৈ যোগান ধৰিছে। আকাশবাণীৰ সকলো যুৱ শ্ৰোতাকে কোভিড প্ৰতিষেধক গ্ৰহণ কৰি এই প্ৰতিষেধক গ্ৰহণৰ বাবে সকলোকে সহায় কৰিবলৈ আহ্বান জনোৱা হৈছে। কোভিড 19 মহামাৰী বৰ্তমানেও স্বাস্থ্যৰ ক্ষেত্ৰত প্ৰত্যাহ্বান হৈ থকাৰ পৰিপ্ৰেক্ষিতত শ্ৰোতাসকলক সাৱধানতামূলক ব্যৱস্থাসমূহ অব্যাহত ৰাখিবৰ বাবে অনুৰোধ জনোৱা হৈছে। অতি জৰুৰী নহলে ঘৰৰ বাহিৰলৈ নোলাব, ঘৰতে থাকক, মাস্ক পৰিধান কৰক, দুগজ দূৰত্বৰ সামাজিক ব্যৱধান মানি চলক আৰু হাত মুখ পৰিষ্কাৰ কৰি ৰাখক। কোভিড সম্পৰ্কীয় তথ্য আৰু পৰামৰ্শৰ বাবে কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ হেল্পলাইন নম্বৰ 1075ৰ সুবিধা গ্ৰহণ কৰক। কেন্দ্ৰীয় চৰকাৰৰ আয়ুষ দপ্তৰৰ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে চৰকাৰৰ আঁচনি আয়ুষ আপকে দুৱাৰ অভিযানৰ অধীনত মুম্বাইত নাগৰিকসকলৰ মাজত ঔষধীয় গছপুলি বিতৰণ কৰে। উল্লেখযোগ্য যে আয়ুষ মন্ত্ৰালয়ে কালি দেশৰ 45টা স্থানত এই অভিযান আৰম্ভ কৰিছে আৰু ইয়াৰ অধীনত এবছৰৰ ভিতৰত 75 লাখ পৰিয়ালক ঔষধীয় গছপুলি বিতৰণৰ লক্ষ্য হাতত লোৱা হৈছে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কৈছে যে অস্ত্ৰ ত্যাগ কৰি মূলসুঁতিলৈ ঘূৰি আহিব বিচৰা যিকোনো উগ্ৰপন্থী সংগঠনৰ সৈতে কেন্দ্ৰীয় চৰকাৰে আলোচনা কৰিব। অসমৰ কাৰ্বি আংলং জিলাৰ কেইবাটাও উগ্ৰপন্থী সংগঠনৰ সৈতে শান্তি চুক্তি স্বাক্ষৰিত হোৱাৰ প্ৰাক্ষণত তেওঁ এই কথা প্ৰকাশ কৰে। তেওঁ কয় যে যোৱা দুবছৰত 3,700 উগ্ৰপন্থী সদস্যই আত্মসমৰ্পণ কৰিছে। উল্লেখযোগ্য যে কাৰ্বি আংলং জিলাৰ KNLF, KPLT আদিকে ধৰি 6টা উগ্ৰপন্থীৰ সদস্যই আত্মসমৰ্পণৰ বাবে আগ্ৰহ প্ৰকাশ কৰি নতুন দিল্লীলৈ গৈ ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰৰ সৈতে যোগাযোগ কৰিছে। যোৱা ফেব্ৰুৱাৰী মাহতো কাৰ্বি আংলং জিলাত 1,040জন উগ্ৰপন্থীয়ে তদানীন্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ উপস্থিতিত গুৱাহাটীত এক অনুষ্ঠানত আত্মসমৰ্পণ কৰিছিল। কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানে কেন্দ্ৰীয় বিশ্ববিদ্যালয়সমূহত খালী হৈ থকা বিভিন্ন বৰ্গৰ প্ৰায় 6,000 পদ অহা মাহৰ ভিতৰত পূৰণ কৰিবলৈ নিৰ্দেশ দিছে। কেন্দ্ৰীয় বিশ্ববিদ্যালয়সমূহৰ উপাচাৰ্যসকলৰ সৈতে ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে অনুষ্ঠিত এক বৈঠকত এই নিৰ্দেশ দি মন্ত্ৰীগৰাকীয়ে বিশ্ববিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰসকলে এইসমূহলৈ সেৱা আগবঢ়াব পাৰিবই পৰিৱেশ সৃষ্টিৰ বাবে আহ্বান জনায়। আগন্তুক সময়ছোৱাত ভাৰতক বিশ্বৰ ভিতৰতে আগশাৰীৰ দেশত পৰিণত কৰাৰ ক্ষেত্ৰত নতুন ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব বুলিও তেওঁ উল্লেখ কৰে। তেওঁ লগতে কয় যে সাম্প্ৰতিক সময়ত শিক্ষাক উজ্জীৱিত আৰু সামগ্ৰিক কৰি তোলাত সকলোৱে আগভাগ ল'ব লাগিব। আন্তঃজিলা যাতায়াত মুকলিৰ পিছতে বাছ মালিক সন্থাই দাবী কৰা অনুসৰি বাছৰ ভাড়া বৃদ্ধি কোনো কাৰণতে মানি লোৱা নহ'ব বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই স্পষ্ট কৰি দিছে। ৰাজ্যখনৰ পৰিবহণ বিষয়াসকলৰ সৈতে হোৱা এখন পৰ্যালোচনা বৈঠকত অংশ লোৱাৰ পাছত সাংবাদিকৰ সৈতে হোৱা কথা বতৰাত মুখ্যমন্ত্ৰীগৰাকীয়ে এই কথা প্ৰকাশ কৰি কয় যে কোভিডৰ সময়ত বাছৰ ভাড়া বৃদ্ধি কেতিয়াও সম্ভৱ নহয়। তেওঁ বাছৰ মালিক সন্থাৰ সৈতে এই বিষয়টোলৈ আলোচনা কৰিব বুলিও প্ৰকাশ কৰে। তেওঁ লগতে পৰিবহণ বিভাগৰ এনফৰ্চমেণ্ট বিষয়াসকলে এই দিশটো চোৱা চিতা কৰিব বুলিও কয়। উল্লেখযোগ্য যে শেহতীয়াকৈ বাছ মালিক সন্থাই পৰিবহণ বিভাগৰ বিভিন্ন মাচুলৰ পৰিপ্ৰেক্ষিতত বাছ ভাড়া 40% বৃদ্ধি কৰাৰ সিদ্ধান্ত লৈছিল। এই অনুষ্ঠানতে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই পৰিবহণ বিভাগৰ অনলাইন লাৰ্ণাৰ্ছ লাইচেন্স প্ৰাপ্তিৰ সুবিধা আৰু ভেহিকল ফিটনেছ এপৰ উদ্বোধন কৰে। অসম চৰকাৰৰ চাহ জনজাতি কল্যাণ, শ্ৰম আৰু নিয়োগ তথা লখিমপুৰ জিলাৰ অভিভাৱক মন্ত্ৰী সঞ্জয় কিষাণে আজি জিলা উপায়ুক্তৰ সভাকক্ষত বান পৰিস্থিতি সম্পৰ্কে বিভিন্ন বিভাগৰ মুৰববী বিষয়াসকলৰ সৈতে পৰ্যালোচনা কৰে। সভাত বানপীড়িত ৰাইজক নিষ্ঠা সহকাৰে সকলো ধৰণৰ সহায় সহযোগ আগবঢ়াবলৈ মন্ত্ৰী শ্ৰীকিষাণে সকলোলৈকে আহ্বান জনায়। ইয়াৰ পূৰ্বে তেওঁ জিলাখনৰ কেইবাটাও বান ক্ষতিগ্ৰস্ত অঞ্চল পৰিদৰ্শন কৰি ৰাইজৰ মাজত বান সাহায্য সামগ্ৰীৰ উপলব্ধতা সম্পৰ্কে বুজ লয়। উল্লেখযোগ্য যে এইবাৰ লখিমপুৰ জিলাৰ 7টা ৰাজহচক্ৰ এলেকাৰ 295খন গাঁৱৰ প্ৰায় 1,41,000 লোক ক্ষতিগ্ৰস্ত হোৱাৰ লগতে 8,720 হেক্টৰ কৃষিভূমিৰ শস্য নষ্ট হৈছে। যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তপন কুমাৰ গগৈয়ে আজি শিৱসাগৰ জিলাত জলজীৱন মিছনৰ অধীনত জিলাখনৰ কটকী কোচ পানী যোগান আঁচনিৰ আনুষ্ঠানিকভাৱে উদ্বোধন কৰে। অনুষ্ঠানত তেওঁ এই আঁচনিৰ জৰিয়তে প্ৰাৰম্ভিক পৰ্যায়ত 209টা পৰিয়ালে বিশুদ্ধ খোৱাপানী লাভ কৰিব বুলি উল্লেখ কৰে। ডিব্ৰুগড়তো জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সভাকক্ষত কালি অনুষ্ঠিত এক বৈঠকত এই আঁচনিৰ অধীনত চলি থকা বিভিন্ন কামৰ পৰ্যালোচনা কৰা হয়। উপায়ুক্তগৰাকীয়ে অংগনবাড়ী কেন্দ্ৰসমূহত পানী যোগানৰ ব্যৱস্থা চলিত মাহৰ ভিতৰতে সম্পূৰ্ণ কৰিবৰ বাবে নিৰ্দেশ দিয়ে। আনহাতে ডিব্ৰুগড় পশ্চিম ৰাজহচক্ৰৰ অন্তৰ্গত বগীবিল অঞ্চলত বান সাহায্য প্ৰদান আঁচনিৰ অধীনত জিলা প্ৰশাসন আৰু পশু চিকিৎসা বিভাগৰ তৰফৰ পৰা প্ৰায় 75 কুইণ্টেল পশু খাদ্য বিতৰণ কৰা হয়।
ইফালে বানপানীৰ পিছত পোহনীয়া জীৱ জন্তুৰ হ'ব পৰা ৰোগ ব্যাধি প্ৰতিৰোধ কৰাৰ বাবে মাজুলী জিলা প্ৰশাসন আৰু পশুপালন বিভাগৰ উদ্যোগত বানাক্ৰান্ত অঞ্চলসমূহত পশু চিকিৎসা শিবিৰৰ আয়োজন কৰা হৈছে। এই শিবিৰসমূহত পোহনীয়া জীৱ জন্তুৰ চিকিৎসা কৰি প্ৰয়োজনীয় ঔষধ পাতি বিতৰণ কৰা হৈছে। উত্তৰ পূব সীমান্ত ৰেলৱে যাত্ৰীসকলৰ সুবিধাৰ বাবে ইতিমধ্যে হাতত লোৱা ব্যৱস্থাৱলীৰ অধীনত তিনিচুকীয়া নগৰত থকা তিনিচুকীয়া জংচন ৰেল ষ্টেচনৰ এক আৰু দুই নম্বৰ প্লেটফৰ্মৰ সম্প্ৰসাৰণ কাৰ্যসূচী সম্পূৰ্ণ কৰা হৈছে। ইয়াৰ উপৰিও বিশেষভাৱে সক্ষম আৰু বয়োজ্যেষ্ঠ ব্যক্তিসকলৰ বাবে ষ্টেচনটোত লিফ্টৰো ব্যৱস্থা কৰা হৈছে। আমাৰ আজিৰ আঞ্চলিক বাতৰিও ইমানেই।